নমস্কার ফ্রেণ্ডস ওড়িয়া ষডি টেকনিক আপনার স্বাগত ফ্রেন্ডস আজের নোটিফিকেশন রয়েছে ইন্ডিয়ান নেভি তরফ আসি বহু বড় নিযুক্তি যা কি ইন্ডিয়ান কোস্টগার্ড রিক্রুমেন্ট দুশ যদি আপনার দশম পাস করে তাহলে আপনাদের এই পদবীপ আবেদন করে পারি এর টোটাল আপনার তিনটায় টাইপর ভ্যাকে ডিফরে ডিফরে পোস্টে যেমন কি আপনার জাগি যে ইন্ডিয়ান নেভি কোস্টগার্ড ডিবি জিডি এবং ইয়াঁত্রিক পোস্ট এখানে অনেক টোটাল ভ্যাকেশ পচাশটি অনেক

তো আপোন জানাি ৰখন্তু যে ইণ্ডিয়ান কোষ্টগাৰ্ডৰ তিনি প্ৰকাৰৰ আপোন মানৰ ডিফৰেণ্ট ডিফৰেণ্ট পোষ্ট অঁ গোটেই হ'ল ডিবি গোটেই হ'ল জি ডি গোটেই হ'ল য়ন্ত্ৰিক পোষ্ট এতিয়া আপোন মানৰ তিনিশ পচাশ টি ভাকেন্সি অঁ আপোনালোকৰ আপ্লিকেশনৰ ফি কথা কয় গ'লে আপোনাৰ আপ্লিকেশনৰ ফি ৰচি দুইশ পচাশ টকা যি মানে এছ চি এছ টি কাণ্ডিডেট ৰেনে ট'টাল আপোনাৰ মাগণাৰে হি আবেদন কৰি পাৰিব এই ফৰ্ম টি কেৱল এছ চি এছ টি হি মাগণাৰে আবেদন কৰি পাৰিব অদৰ কাণ্ডিডেট মানে দুইশ পচাশ টকা আবেদন কৰিব তাৰপৰা আছিলে পেমেণ্ট মুড আপোনাৰ অনলাইন ইয়াৰ আবেদন কৰিবলাইন হি আপোনাৰ পেমেণ্ট কৰবে তাৰপৰা আপোন মানৰ ষ্টাৰ্টিং ডেট আপ্লাই হ'ব মনে ৰখন্তু দুই আপোনাক জুলাই দূই তাৰিখ দুই হাজাৰ একৈছ ঠাৰ এই ফৰ্ম আবেদন হ'ব লাষ্ট ডেট ৰ ষোল্ল সাত দুাৰ একৈশ আপোনাৰ জুলাই দূই তাৰিখ ৰু জুলাই ষোল্ল তাৰিখ পৰ্যন্ত এই ফৰ্ম আবেদন কৰিব মনে ৰখন্ত আপোনাৰ এই ডেট টি আপোনাৰ বহুত কম দিন অঁ আপোনাৰ ইয়াত আবেদন কৰি পাৰিব তাৰপৰা দেখোন আপোন মানৰ এগাম টি হ'ব আপোন মানৰ প্ৰথম এগাম টি যদি ষ্টেজ ৱান আপোনালোকৰ এগজাম টি হ'ব চেপ্টেম্বৰ মাছৰে আপোনাৰ এগজাম টি হ'ব চেপ্টেম্বৰ লাষ্ট আমাৰ মধিৰে আপোনাৰ এগজাম টি হ'ব তো আপোনালোকৰ আডমিট কাৰ্ড ডাউনলোড কৰিব এক্সামৰ দহ দিন পূৰ্বৰ আপোনাৰ আডমিট ডাউনলোড কৰি পাৰিব যেবে আডমিট কাৰ্ড ডাউনলোড হ'ব মই আপোনাক নি ভিডিঅ' কৰি জনাইদেৱি

চেস্ট আপন মান যেত রওনা কেইকি আপনার মিনিমম এক্সপ্যানস পাঁচ সেমি তাহলে আপন মানে এই পদবীপ এলিজিবল হয়ে পে আপনার ছাতি যদি পঞ্চাশ সেমি হো থাকে তাহলে আপনার মিনিমম পাঁচ সেমি আপন মানে এক্সপ্যাণ করবে মানে যেমি নবে সেমি হল তো এই টাইপের আপনার পাঁচ সেমি এক্সপ্যান্ড করপারি তাহলে আপনার আবেদন করে তাপরে আপনার হিওরিং অর্মাল ভিজুয়াল স্টাডার্ড অিক্স বাই থার্টি সিক্স বেটর আয় তাপরে আপনার ভ্যাকে আপনার সি নাভিক জিডি বা জেনে ডিউটি রপর যদি দশম প্লস প্লস টু মানে আপনার যদি প্লস টু করথ ম্যাথ ফিজিক্স আপনার সবজেক্ট থাকে এবং আপনার এই পদবীপ আবেদন করপারে এতে টোটাল দুইশ ষাঠিটা ভ্যাকে

ତା'ହେଲେ ଏଥିରେ ଆପଣ ଆବେଦନ କରିପାରିବେ ତ ଫ୍ରେଣ୍ଡସ୍ ତା'ପରେ ଆପଣମାନେ ଦେଖନ୍ତୁ ଆପଣ ସମସ୍ତେ ହିଁ ମେସେଜ୍ କରିକି ପଚାରୁଥିଲେ ଯେ ଆପଣମାନଙ୍କର ଏଥିରେ ଡକ୍ୟୁମେଣ୍ଟ କ'ଣ କ'ଣ ଦରକାର ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କୁ ଡକ୍ୟୁମେଣ୍ଟ କଥା କହିବାକୁ ଗଲେ ଆପଣମାନଙ୍କ ଡକ୍ୟୁମେଣ୍ଟ ଏଥିରେ ଦରକାର ଏଇ ଯେଉଁ ପେଜ୍ଟି ଆପଣମାନେ ଦେଖୁଛନ୍ତି ଏହି ପେଜ୍ରେ ଆପଣମାନେ ସ୍କ୍ରିନଟ୍ ନେଇଯାଆନ୍ତୁ এইটাক আপোনাৰ নিহিতি ভাৱে ৰিড কৰি আপোনাক বুজি পাৰিব ডকুমেণ্ট কণ কণ দৰকাৰ ত'লে আপোনাৰ এলজিবল হৈপাৰিব তাৰপৰা আপোন মনে ৰখি এতিয়া কোনোবা বি নেগেট মাৰ্কিং নাই আপোনাৰ যদি শয়টা কেশ পঢ়ি থাকে ট'টাল শহেটাৰ কেশচ্চিন আপোনাৰ আছো কি নচু এ বি চি টি মাৰি পঢ়াই আচিব কাৰণ এতিয়া কোনোবি নেগেট মাৰ্কিং নাই আপোনাৰ যেতিয়া আচিব কৰিবে তাতে যোগগুৰা ন আচিব আপোনাক এবি চি টি কৰি যা বেলেগ গোটেই গোটেই মাৰিদেকি আচিব তাপেৰে আপোনাক চিলাবছ চিলেকচন প্ৰ'চেছ মই পূৰ্ব ভিডিঅ'ৰ কৈ দি যদিবি আপনার সে ভিডিও দেখি না ডিসক্রিপশন কিজিট করবে সিলাবস এবং সিলেকশন প্রোসেস বিষয়ের ডিটেলস সে ভিডিওর অনেক নিহতিভাবে দেখবে ফ্রেন্ডস যদি ভিডিওটি ভালো লাগে লাইক করি এবং সাং মানুষ সেয়ার করবে আদি আপনার এমি কিছু জবর অপডেট পাই চান তাহলে সবসক্রাইব করি বেল আইকনু প্রেস করে